নমস্কাৰ, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম ইউটিউব চেনেল। ইণ্ডিয়া ভাৰ্চেছ বাংলাদেশৰ যিখন প্ৰথম টেষ্ট আছিলে, ভাৰতে জিকিলে, তাৰ ওপৰত এক্সট্ৰাকৈ মই এটা ভিডিঅ' দি থৈছোঁ। আপোনালোক বহুতে চোৱা নাই, গৰমৰ কাৰণে হয়তো বহুতে চোৱা নাই, এতিয়াও চাবলৈ বাকী আছে, যদি সেই ভিডিঅ'টো চাব বুলি আশা কৰিলোঁ। আন এখন খেল হৈ গ'ল, আপোনালোকে বহুত কমেণ্ট কৰিছিলে সেইটো ভিডিঅ'টো, ইণ্ডিয়া ভাৰ্চেছ বাংলাদেশৰ ভিডিঅ'টোতো কমেণ্ট কৰিছিলে যে তাৰ ওপৰত ভিডিঅ' দিব লাগে। আমাৰ ৰিয়ান পৰাগো সেইটো টীমত আছিলে, ইণ্ডিয়া এ, ইণ্ডিয়া এ য়ে দুলীপ ট্ৰফি জিকিবলৈ সক্ষম হ'ল। গতিকে দুলীপ ট্ৰফি, ৰিয়ান পৰাগে কেতিয়াও চেম্পিয়ন হোৱা নাছিলে যদি আমি ক'বলৈ যাওঁ এনেকুৱা এটা টুৰ্ণামেণ্টৰ, দুলীপ ট্ৰফি ইমান এটা ডাঙৰ টুৰ্ণামেণ্ট ফাৰ্ষ্ট ক্লাছৰ, গতিকে সেইটো জিকিবলৈ সক্ষম হ'ল। ৰিয়ান পৰাগো টীমটোত আছিলে আৰু ইণ্ডিয়া এ টীমটোত, আৰু অৱদানো আছিলে, 73 ৰাণো তেখেতে কৰিছিলে, বেটৰ ফালৰ পৰা গুৰুত্বপূৰ্ণ এটা ইনিংছ ওলালে। আৰু ফাইনেল বুলি ক'ব লাগিব, ভাৰ্চুৱেলি ফাইনেল বুলি ক'ব লাগিব, ফাইনেল যিহেতু নহয়, ইয়াত আমি দেখিবলৈ পাওঁ যে যিকেইটা যিটো টীমে সাধাৰণতে পইণ্টছ টেবুলত বেছি পইণ্টছ লৈ পেলাই থাকে, বেছি পইণ্টছ পায়, সেইটো টীমেই দুলীপ ট্ৰফি চেম্পিয়ন হয়। গতিকে পইণ্টছ চাওক আপোনালোকে, 12 পইণ্টেৰে সৈতে ইণ্ডিয়া এ প্ৰথম এখন হাৰিছিলে যদিও 12 পইণ্টেৰে সৈতে তেওঁলোক চেম্পিয়ন হ'বলৈ সক্ষম হয়। দ্বিতীয় স্থানত ইণ্ডিয়া চি থাকে, ৰাণাৰ্ছ আপ হয় তেওঁলোক, ইণ্ডিয়া বি তৃতীয় স্থানত আৰু চতুৰ্থ স্থানত ইণ্ডিয়া ডি। গতিকে এনেকুৱা ধৰণৰ ফলাফল আমি দেখিবলৈ পালোঁ। কেপ্টেঞ্চি ভাল হৈছে, আমি যদি ক'বলৈ যাওঁ মায়াংক আগৰৱালৰ, ইয়াৰ আগতে শুভমান গিলে কৰি আছিলে কেপ্টেঞ্চি ইণ্ডিয়াই, ইমান ভাল হোৱা নাছিলে, শুভমান গিলৰ কেপ্টেঞ্চিত হাৰিছিলে। গতিকে ৰিয়ান পৰাগে কেপ্টেঞ্চি কৰা দেখিবলৈ পোৱা গৈছিলে যেতিয়া ইণ্ডিয়া এৰ অধিনায়ক মায়াংক আগৰৱাল বাহিৰলৈ গুচি গৈছিলে, সেইটো সময়ত সাধাৰণতে অলপ সময়ৰ কাৰণে ৰিয়ান পৰাগে কেপ্টেঞ্চি কৰিছিলে এই ভাৰ্চুৱেল ফাইনেলখনত। ফাইনেল নহয় কিন্তু ফাইনেল হিচাপে ধৰা হয়, কাৰণ এই দুটা টীমৰ মাজত যিটো টীম জিকে সেইটোৱে মানে চেম্পিয়ন হ'ব, এনেকুৱা এটা সাধাৰণতে ইকুৱেশ্যন হৈ আছিলে। গতিকে সেইটো কাৰণে, গতিকে চাওক প্ৰথম ইনিংছত আমি দেখিবলৈ পালোঁ ইণ্ডিয়া এয়ে বেটিং কৰি পেলাই 297 ৰাণ কৰিছিলে, এইটো ৰিয়ান পৰাগে ইমান ভাল কৰা নাছিলে। বাকী চামাৰি যদি আমি চাওঁ, তাত আপোনালোকে চাওক শাশ্বত ৰাৱতে 124 আৰু আভেজ খানে 51 ৰাণ কৰিছিলে। আভেজ খানে এজন বলাৰ হৈ পেলাই অৱদান দিবলগীয়া হৈছিলে, হৈ যায় ফাৰ্ষ্ট ক্লাছ ক্ৰিকেটত এইবিলাক দেখিবলৈ পোৱা যায়, বলাৰে আহি পেলাই ভাল খেলে। দুলীপ ট্ৰফিত আমি আগতেও দেখিছিলোঁ এইটো দুলীপ ট্ৰফিতে যে নবদ্বীপ সেনীও তেনেকৈ ভাল খেলিছিলে, গতিকে বলাৰে কেতিয়াবা কেতিয়াবা ভাল খেলে ইয়াত আমি দেখিবলৈ পাওঁ। গতিকে বিজয় কুমাৰ বেচাক 4 আৰু অঞ্চল কাম্বোজে 3 উইকেট, গতিকে এইটো প্ৰথম ইনিংছ ইণ্ডিয়া এৰ। তাত কিন্তু ৰিয়ান পৰাগ ইমান ভাল কৰা নাছিলে। দেন ইণ্ডিয়া চিৰ প্ৰথম ইনিংছটো 234 ৰাণত অল উইকেট হৈ গ'ল, তেওঁলোকৰ অভিষেক পৰেলে সৰ্বাধিক 82 আৰু পুলকিত নাৰংগে 41, আকিব খানে 3, আভেজ খানে 3 লৈছিলে। দেন ইণ্ডিয়া এৰ যিটো ছেকেণ্ড ইনিংছ, তাত ৰিয়ান পৰাগৰ অৱদান দেখিবলৈ পাব, সৰ্বাধিক 73 ৰাণ 101 বলত, শাশ্বত ৰাৱতে 53 আৰু গৌৰৱ যাদৱে 4 আৰু অঞ্চল কাম্বোজে 2 উইকেট দখল কৰিছিলে। দেন ইণ্ডিয়া চি টাৰ্গেট এটা ভাল টাৰ্গেটে হৈছিলে, ইণ্ডিয়া চি 217 ৰাণত অল উইকেট হৈ গৈছিলে আৰু তাৰপাছত ইণ্ডিয়া এ চেম্পিয়ন হৈছিলে। সাই সুদৰ্শন 111 আৰু ঋতুৰাজ গাইকোৱাডে 44, আৰু ঋতুৰাজ গাইকোৱাডে যেতিয়া ৰিয়ান পৰাগ আউট হৈছিলে, কেটচ হৈছিলে, তেতিয়া সাধাৰণতে আঙুলি দেখুওৱা দেখিবলৈ পোৱা গৈছিলে, ৰিয়ান পৰাগলৈ চাই চিধা চিধা আঙুলি দেখুওৱা দেখিবলৈ পোৱা গৈছিলে, আৰু ৰিয়ান পৰাগৰ ফালৰ পৰাও কিন্তু ঋতুৰাজ গাইকোৱাড আউট হোৱাৰ পাছত আঙুলি দেখুওৱা দেখিবলৈ পোৱা গ'ল চকুৱে চকুৱে চাই পেলাই। গতিকে চাবলৈ গ'লে ৰিয়ান পৰাগ আৰু বহুতো প্লেয়াৰৰ, এইবাৰ যশ দয়াল হওক বা অৰ্জদীপ সিং হওক, তেওঁলোকেতো বেয়া ব্যৱহাৰ কৰিছে, ৰিয়ান পৰাগক ধমক দিছে, এইবাৰ আমি দেখিবলৈ পালোঁ। আৰু এখন সাধাৰণতে প্ৰতিদ্বন্দ্বিতা পুনৰ আমি দেখিবলৈ পাইছোঁ ঋতুৰাজ গাইকোৱাড, চেন্নাই ছুপাৰ কিংছ আৰু ৰাজস্থান ৰয়েলছৰ আমাৰ ৰিয়ান পৰাগ। গতিকে ৰিয়ান পৰাগৰ এইবাৰ কিন্তু বহুত প্ৰতিদ্বন্দ্বিতা বাঢ়ি গৈছে, আই পি এলত চাবলগীয়া হ'ব কেনেকুৱা কি কৰে, চেন্নাই এগেইনষ্টত কি কৰে, যশ দয়াল থকা আৰ চি বি এগেইনষ্টত কি কৰে, অৰ্জদীপ থকা আমাৰ পি বি কে এছৰ এগেইনষ্টত কি কৰে। গতিকে এনেকুৱা ধৰণৰ কিছুমান প্ৰতিদ্বন্দ্বিতা হৈ গৈছে এইবাৰ দুলীপ ট্ৰফিত। ৰিয়ান পৰাগ আচলতে ভাল প্লেয়াৰ, যিসকল সাধাৰণতে ভাল প্লেয়াৰ হয়, প্ৰতিভাসম্পন্ন প্লেয়াৰ হয়, তেওঁলোককে সাধাৰণতে ধমক দিয়া বা ডাউন দিয়া এনেকুৱা ধৰণৰ দেখিবলৈ পোৱা যায়। আপোনাৰ কিবা এটা প্ৰতিভা আছে সেইটো কাৰণেহে আপোনাক মানুহে সেইবিলাক দেখুৱাইছে, তেনেকুৱা ধৰণৰ অহংকাৰ ভাৱ দেখাইছে, ধমক দিছে। আপুনি যদি মানে একো নাই আপোনাৰ, তেতিয়া কিন্তু কোনেও তেনেকুৱা ধৰণৰ ব্যৱহাৰ নেদেখায় ৰিয়ান পৰাগক। বাকী যি কি নহওক, ৰিয়ান পৰাগৰ প্ৰত্যুত্তৰ দিয়া সময় আৰু এইবিলাক থাকিলেহে মানে লাইফত হওক বা খেলত হওক আগবাঢ়ি যোৱাত সহায় হয়। এতিয়া ৰিয়ান পৰাগকো মানে বহুতে সেইখিনি কৰিছে, তেনেকুৱা ব্যৱহাৰ দেখাইছে যেতিয়া আগবাঢ়ি যোৱাত, সেইবিলাককে সাধাৰণতে জেদ হিচাপে লৈ আগবাঢ়ি যোৱাত সহায়ক হয়। যি কি নহওক, অঞ্চল কাম্বোজ বহুত ধুনীয়া বলাৰ আৰু এইবাৰ আমি দেখিবলৈ পালোঁ এইখন খেলতো প্ৰতিটো ইনিংছতে তেখেতে উইকেট লৈছে।
আৰু গোটেই টুৰ্ণামেণ্টতে ভাল বলিং প্ৰদৰ্শন কৰিছে। আৰু এজন শাশ্বত ৰাৱত, তেখেতেও কিন্তু গোটেই টুৰ্ণামেণ্টত ভাল খেলিছে। 23 বছৰীয়া দুইজন প্লেয়াৰে, 23 বছৰীয়া আৰু এইবাৰ ইমাৰ্জিং প্লেয়াৰৰ কথা ক'বলৈ গ'লে এইবাৰ দুলীপ ট্ৰফিটোৰ ফালৰ পৰা ওলাই অহা প্লেয়াৰ, আগলৈ ইণ্ডিয়ান টীমত চান্স পোৱাৰ কিন্তু সম্পূৰ্ণ সুযোগ আছে, চান্স পাবগৈ পাৰে এটা সময়ত গৈ পেলাই। IPL অকশ্যনত দাম উঠিব পাৰে একেজন প্লেয়াৰৰ, কাৰণ এনেকুৱা ধৰণৰ প্লেটফৰ্মত ভাল কৰি দেখুওৱাৰ বাবে। বাকী ৰিয়ান পৰাগে গা ধুই থকা অৱস্থাত চুইমিং পুলত সাধাৰণতে আমি দেখিবলৈ পালোঁ, যিটো দুলীপ ট্ৰফিৰ যিটো ট্ৰফি সেইটো সাধাৰণতে কাষত থৈ পেলাই ফটো আপলোড কৰা দেখিবলৈ পালোঁ, আৰু এইটো এটা চুৱেক দেখাইছে মানে। আৰু যি কি নহওক, ভাল লাগিলে যে ৰিয়ান পৰাগ থকা এটা টীম ইণ্ডিয়া এই চেম্পিয়ন হ'বলৈ সক্ষম হ'ল। প্ৰথমতে যিটো খেল দেখুৱাইছিলে শুভমান গিলৰ অধিনায়কত্বত এনেকুৱাকৈ হাৰিছিলে, আমি ভবাই নাছিলোঁ যে ইণ্ডিয়াই ইমান বেয়াকৈ হৰাৰ পাছতো যে চেম্পিয়ন হ'বগৈ। ইণ্ডিয়া চি টীমটোৱে ইমান ভাল খেলিছিলে, লাষ্টত গৈ পেলাই কিন্তু ইণ্ডিয়া চিটোৱে ছেকেণ্ড পজিশ্যনত ৰাণাৰ আপ হিচাপে সমাপ্ত কৰিবলগীয়া হ'ল। বাকী যি কি নহওক, মই আপোনালোকক কৈছোঁৱে যে গৰমৰ লগতে অলপ চৰ্দি হৈ আছে আৰু মাতটো অলপ বহি আছে, সেইটো কাৰণে মাতটো অলপ হয়তো আপোনালোকে বেলেগ পাব পাৰে। যি কি নহওক, এই ভিডিঅ'টো ইমানটা সমাপ্ত কৰিলোঁ। আৰু আমাৰ ভিডিঅ' আহিয়ে থাকিব এইটো চেনেলত, চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই দিব, লাইক কৰিব, কমেণ্ট কৰিব, আৰু এইবিলাক কৰি থাকিলে আমি উৎসাহ পাওঁ ভিডিঅ'বিলাক বনাই থাকিবলৈ। তেতিয়ালৈকে এই ভিডিঅ'টো ইমানটা সমাপ্ত কৰিলোঁ, ধন্যবাদ।